অসমৰ অন্যতম গণমুখী সংগঠন হিচাপে ৰাইজৰ গভীৰ আস্থা অৰ্জন কৰি অহা অসমীয়া যুৱ মঞ্চৰ দুলীয়াজান আঞ্চলিক সমিতিৰ অধীনত আজিৰ দিনটোত মধুটিং এলেকাৰ বাবে এক বিশেষ দিন। মধুটিং হিন্দী স্কুলৰ প্ৰাংগণত স্থানীয় যুৱক বিন্দু দাসৰ সভাপতিত্বত অনুষ্ঠিত সভাখনত আগ্ৰহী যুৱ সমাজৰ উল্লেখযোগ্য উপস্থিতি দেখা পোৱা যায়। এই সমিতিখনত দুলীয়াজান আঞ্চলিক সমিতিৰ সভাপতি শ্ৰী ৰুবুল দেওঘৰীয়া, সাধাৰণ সম্পাদক শ্ৰী দীপান্ত হাজৰিকা, কাৰ্যকাৰী সভাপতি শ্ৰী যতীন গগৈ আৰু সাংগঠনিক সম্পাদক আদিত্য বৰুৱা উপস্থিত থাকি সংগঠনৰ লক্ষ্য উদ্দেশ্য, সমাজমুখী কৰ্মসূচী আৰু আগলৈ সমিতিখন পৰিচালনা কৰি আগুৱাই লৈ যোৱাৰ সম্বৰ্ধত মূল্যৱান বক্তব্য প্ৰদান কৰে। এই সমিতিখনত উপস্থিত স্থানীয় যুৱকৰ সক্ৰিয় সমৰ্থন আৰু সৰ্বসমিতিক্ৰমে বিন্দু দাসক সভাপতি আৰু গণেশ শৰ্মাক সাধাৰণ সম্পাদক হিচাপে লৈ মধুটিং শাখা সমিতিখন শক্তিশালী ৰূপত গঠন কৰা হয়। এই নৱগঠিত শাখা সমিতিখনক ডিব্ৰুগড় জিলা সমিতিৰ কাৰ্যকাৰী সভাপতি দেৱজিৎ শইকীয়া, সাধাৰণ সম্পাদক বিপুল গগৈ আৰু সাংগঠনিক সম্পাদক ৰাজীৱ বৰুৱাই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি আগলৈ সংগঠনৰ উন্নতিশীল কৰ্মধাৰক শক্তিশালী কৰাৰ আহ্বান জনায়। সকলো মিলি আজিৰ এই গঠন সমিতিখনে মধুটিঙৰ অসমীয়া যুৱ মঞ্চৰ কৰ্মযাত্ৰাক এক নতুন দিশ আৰু উজ্জ্বল ভৱিষ্যতৰ উদ্দেশ্যে মজবুত ভেটি প্ৰদান কৰিলে। চাওক দুলীয়াজানৰ পৰা শিখা সোণাৰৰ এই প্ৰতিবেদন। অসমীয়া যুৱ মঞ্চৰ দুলীয়াজান আঞ্চলিক সমিতিৰ অধীনত আজি মধুটিং হিন্দী স্কুলৰ প্ৰাংগণত এখন শক্তিশালী শাখা সমিতি গঠন কৰা হয় মধুটিং অঞ্চলত। এই মধুটিং শাখা সমিতিখনত আজি সভাপতিত্ব কৰে স্থানীয় যুৱক বিন্দু দাস। এই উক্ত সমিতিখনৰ সভাপতিত্ব হিচাপে আমি দায়িত্ব অৰ্পণ কৰা হৈছে বিন্দু দাসক আৰু সম্পাদকৰ দায়িত্ব দিয়া হৈছে গণেশ শৰ্মাক। এই উক্ত সমিতিখনে অনাগত দিনত জাতি মাটি ভেটি চৰকাৰৰ দুৰ্নীতি, ভ্ৰষ্টাচাৰ আৰু থলুৱা যুৱক যুৱতী নিযুক্তিৰ ক্ষেত্ৰত আৰু ভাষা সংস্কৃতিৰ ক্ষেত্ৰত প্ৰতিটো জ্বলন্ত মধুটিংবাসীৰ যিখিনি জ্বলন্ত সমস্যা প্ৰতিটো ক্ষেত্ৰত মাত মাতি যাব বুলি প্ৰতিজ্ঞাবদ্ধ হৈছে। অনাগত দিনত এই অসমীয়া যুৱ মঞ্চই প্ৰতিটো ক্ষেত্ৰত মাত মাতি যাব, ৰাইজৰ লগত সহযোগ কৰি আৰু যিবিলাক আমাৰ চকুৰ আগত যিবিলাক দেখি আছে সমস্যাবিলাক প্ৰতিটো ক্ষেত্ৰত মাত মাতি যাব প্ৰতিজ্ঞাবদ্ধ হৈছে। জয় অসম, জয় অসম, জয় অসম, অসমীয়া যুৱ মঞ্চ জিন্দাবাদ, অসমীয়া যুৱ মঞ্চ জিন্দাবাদ, অসমীয়া যুৱ মঞ্চ জিন্দাবাদ, জয় অসম।